হাই বন্ধুসকল, আপোনালোকক AssamXYZ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি গৈ আছোঁ বন্ধুসকল চাবলৈ এটা চাহপাত ফেক্টৰী, আৰু আপোনালোককো দেখাম চাহপাত ফেক্টৰীত চাহপাত কেনেকৈ বনায়। আমি গৈ আছোঁ গোলাঘাটতে থকা আমাৰ বাহঁতৰ ঘৰৰ ওচৰতে থকা আমি চাহপাত ফেক্টৰী এটাৰ ওচৰত চাবলৈ গ'লোঁ। এতিয়া সোমাই আহিলোঁ বন্ধুসকল ভিতৰলৈ, আৰু এতিয়া আমি আগবাঢ়ি যাম ভিতৰত চাবলৈ কি আছে। আৰু বন্ধুসকল এইবিলাক যে দেখিছে বাকচৰ নিচিনা আৰু তলত নেট লগোৱা আছে চবতে। ইয়াত প্ৰথম চাহপাতটো থয়হি আনি বেগেৰে আনি ইয়াত ঢালি ঢালি ধুনীয়াকৈ ইয়াত থয়হি বাকচৰ নিচিনা এইবোৰ যিবোৰ দেখিছে আপোনালোকে। আৰু ইয়াত চবতে নেট লগোৱা আছে, আৰু এনেকুৱা ছিষ্টেম ওপৰতো আছে। এতিয়া আমি তলটো চালোঁ, এতিয়া চামগৈ ওপৰত। আৰু এইকেইটা ধোৱা মেচিন হয়, এইকেইটা ঘূৰি থাকে ধুই ধুই। আৰু এতিয়া আমি গৈছোঁ ওপৰলৈ উঠি। ইয়াতো একে চিষ্টেম বন্ধুসকল, তলত যেনেকুৱা দেখিছিলে ইয়াতো একেই বন্ধুসকল। ইয়াতো নেট লগোৱা আছে চবতে। ইয়াতো চাহপাতটো আনি পেলাই ইয়াত ধুনীয়াকৈ পাত লাগে জাপি দিয়ে। আৰু বন্ধুসকল আপোনালোকে যে দেখিছে ইয়াত এয়া হুকবোৰ লোফাৰৰ, ইয়াত আচলতে চাহপাত বেগবোৰ চাহপাত ভৰাই পেলাই ওলোমাই দিয়ে আৰু সেই ৰুমটোলৈ গুচি যায় মেচিনৰ সহায়ত। ইয়াত যিমান পাত থাকে বেগত ভৰাই চব মেচিনৰ সহায়ত সেই ৰুমটোলৈ লৈ যায়, তাতহে বাকী কামবোৰ হ'ব। আৰু আজি বন্ধ বন্ধুসকল, বন্ধ মানে পাত আহি পোৱাহি নাই, সেইকাৰণে মেচিন চলোৱাও নাই, আৰু ইয়াত পাতো নাই, খালী হৈ আছে। এনেকুৱাই কাম কৰে। এতিয়া বন্ধুসকল নামি আহিলোঁ তললৈ চাবলৈ ভিতৰত কেনেকুৱা ছিষ্টেমত কাম কৰে, কেনেকুৱা ছিষ্টেমত পাতবোৰ ধুৱে, কেনেকৈ চাহপাত বনায়। এতিয়া ৰুমটোৰ ভিতৰত আমি চাম বন্ধুসকল। আৰু বন্ধুসকল এইফালেও আছে, আৰু এইকেইটা মেইন জেনেৰেটৰ কাম কৰি থাকে, আৰু এইফালেও আছে। আমি ওপৰলৈ উঠি গ'লোঁ আৰু চাবলৈ। আৰু বন্ধুসকল ইয়াতো একেই, আৰু ইয়াত ক্লিয়াৰকৈ দেখিব, তাত তলত অকণ ভিডিঅ'টো আন্ধাৰ আন্ধাৰ উঠিছিল, ইয়াত আপোনালোকে ধুনীয়াকৈ দেখিব। ইয়াতো একে ছিষ্টেম, ইয়াতো পাত ৰাখে, আৰু এই লগবিলাকৰ সহায়তে সেই ৰুমটোলৈ গুচি যায় বেগবোৰ। চব মেচিনে কাম কৰি থাকে, বেগবোৰ লাইন লাইনকৈ লৈ যায়। আৰু ইয়াতো ওপৰতো একে ছিষ্টেম আপোনালোকক দেখুৱালোঁ। এইটো বন্ধুসকল ভিতৰতো, আৰু ইয়াতে মেইন কামখিনি চলে। মেচিন ইয়াতে চলি থাকে ৰুমটোৰ ভিতৰত। এই মেচিন সোপাই পাত ধুৱে আৰু ইয়াতে চাহপাত উলিয়ায়। আপোনালোকে দেখিছে এইবোৰ, এইকেইটা ঘূৰি থাকে, ধোৱা কামো হৈ থাকে ইয়াত, আৰু এফালে ধুৱে আৰু এফালে চাহপাতো উলিয়ায়। আৰু এতিয়া কাম বন্ধ হৈ আছে, মানে চাহপাত আহি পোৱাহি নাই। চাহপাত যেতিয়া আহিব তেতিয়া পূৰা কাম চলি থাকে। আৰু এতিয়া এনেই চাফা কৰি আছে মেচিনবোৰ।
সেইবোৰ চাই বন্ধুসকল বাহিৰলৈ ওলাই আহিলোঁ আৰু দেখিলোঁ পানী পৰি আছে আৰু গৰমো পৰি আছে, সেইকাৰণে মনটো গ'ল ভালকৈ হাত ভৰি ধুই পেলাই পানী খাই ল'লোঁ। আৰু বন্ধুসকল ধুনীয়াকৈ হাত ভৰি ধুই তাৰপৰা ওলাই আহিলোঁ। এতিয়া আপোনালোকক দেখাই আছোঁ আচল বস্তুটো, ৱেট যোনটোত কৰে। ইয়াতে ৱেট কৰে চাহপাত আৰু ইয়াত গাড়ী চাড়ীয়ে উঠাই দিয়ে গোটেইখনতে আৰু ইয়াত ওলাই যায় কিমান হয় আৰু একেলগে ৱেট কৰি দিয়ে গাড়ী চাহপাত। বন্ধুসকল ফাইনেলি গোটেইখিনি চালোঁ আৰু চাহ এতিয়া ওলাই আহিলোঁ ইয়াৰ পৰা আৰু আপোনালোককো দেখুৱালোঁ চাহপাত ফেক্টৰীটো কেনেকৈ চাহপাত বনায়। গতিকে বন্ধুসকল ভিডিঅ'টো আজি ইমানেই আছিলে, যদি চাই ভাল পালে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ লগত, তেতিয়ালৈকে ধন্যবাদ। জয় আই অসম।